কাছাৰ জিলা বিভিন্ন জাতি জনগোষ্ঠীৰ বসবাস। জিলাখনৰ ভুৱন পাহাৰ এক ঐতিহ্যবাহী তীৰ্থস্থান। ইয়াক শিৱ তীৰ্থক্ষেত্ৰ হিচাপে সকলোৰ মাজত পৰিচিত। কিন্তু আপোনালোকে জানেনে, এই ভুৱন পাহাৰতেই আছে নগা সম্প্ৰদায়ৰ আৰাধ্য দেৱতা বিষ্ণুৰ মন্দিৰ। ভুৱন পাহাৰ নগা বিষ্ণু মন্দিৰৰ 43 সংখ্যক বাৰ্ষিক ধৰ্মীয় অনুষ্ঠান বিভিন্ন কাৰ্যসূচীৰ মাজেৰে সম্পন্ন হয়। বৰাক উপত্যকাৰ ঐতিহ্যবাহী ভুৱন পাহাৰত প্ৰতি বছৰৰ দৰেই নগাসকলৰ প্ৰাচীন নিদৰ্শন হিচাপে পৰিচিত নগা বিষ্ণু মন্দিৰত মাঘী পূৰ্ণিমা উপলক্ষে ধৰ্মীয় অনুষ্ঠান আয়োজিত হয়। প্ৰতিকূল বতৰক আওকাণ কৰি স্থানীয় ৰাইজৰ লগতে অসম, মণিপুৰ আৰু নাগালেণ্ডৰ সনাতন ধৰ্মীয় লোকসকলে এই অনুষ্ঠানত অংশগ্ৰহণ কৰে। জানিব পৰা মতে, 1981 চনত প্ৰথমবাৰৰ বাবে ভুৱন তীৰ্থত নগা বিষ্ণু মন্দিৰ স্থাপনৰ বাবে সমিতি গঠন কৰা হৈছিল আৰু পিছলৈ মন্দিৰ সমিতিৰ প্ৰচেষ্টাত তাত নগা বিষ্ণু মন্দিৰ স্থাপন কৰা হৈছিল। যদিও 1920 চনৰ পৰাই নগা সম্প্ৰদায়ৰ লোকে ভুৱন তীৰ্থলৈ পূজা কৰিবলৈও আহি আছে। প্ৰাপ্ত তথ্য অনুসৰি ৰাণীমা গাইডিংলিউৱে উক্ত বিষ্ণু মন্দিৰলৈ আহি বিষ্ণুদেৱৰ আশীৰ্বাদত ইংৰাজৰ বিৰুদ্ধে স্বাধীনতা সংগ্ৰামত জঁপিয়াই বিজয়ী হয়। মন্দিৰটো প্ৰতিষ্ঠা হোৱাৰ পিছত প্ৰতি বছৰেই উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা পৰ্যটকসকলে নিজৰ আৰাধ্য দেৱতাৰ আশীৰ্বাদ বিচাৰি নগা বিষ্ণু মন্দিৰলৈ আহি আছে। মন্দিৰটো প্ৰতিষ্ঠা হোৱাৰ পিছত প্ৰতি বছৰেই উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা পৰ্যটকসকলে নিজৰ আৰাধ্য দেৱতাৰ আশীৰ্বাদ বিচাৰি নগা বিষ্ণু মন্দিৰলৈ আহি আছে। ভুৱন পাহাড়ে জেনারেল সেক্রেটারি, আমার নাম এলপি কাবুই। আমরা এই বছর 43তম আমরা রিচুয়াল অবজার্ভ করছি। আজকে অবজারভেশন দিয়ে আজকে মাঘী পূর্ণিমা, আর প্রত্যেক বছর নেয় প্রত্যেক মাঘী পূর্ণিমাতে আমরা অবজার্ভ করে থাকি। এবার সুন্দরভাবে অবজার্ভ হয়েছে। এবার তীর্থযাত্রীগণ কমসে কম আমাদের এই বছর উপস্থিত ছিল মোটামুটি 2000 তীর্থযাত্রী। এবার খুব সুন্দর করে যাত্রী হয়েছে, পূজা পর্ব খুব সুন্দরভাবে হয়েছে। ঠিক প্রত্যেক বছর আমরা এই বছর করে থাকবো। আর এই আমাদের ভুবন কমিটিটা অ্যাকচুয়ালি স্টার্টিং হয়েছিল 1981-এ। এর আগে আমরা এটা ছিল, কিন্তু কমিটি ছিল না। কমিটিটা আমরা সেটেল করছি, স্টার্টিং করছি, আমরা অর্গানাইজ শুরু করছি এজ এ কমিটি সোসাইটি হিসাবে 1981-এ। এর আগেও আমরা আসতাম, তখন ছিল ইন্ডিভিজুয়াল। এখন কোনো ইন্ডিভিজুয়াল না, এখন আমরা নিজের থেকে প্রায় যৌথভাবে বহুত ডেভেলপ করতে পারতেছি আস্তে আস্তে। আর গভর্নমেন্ট থেকে আমরা রিকোয়েস্ট করবো যে আমরা যেন আমরা নাগা সম্প্রদায় সনাতনীদের একটু সাহায্য করে, এটাই আমার প্রার্থনা রইল গভর্নমেন্ট অফ আসাম বা গভর্নমেন্ট অফ ইন্ডিয়া। নমস্কার, ধন্যবাদ।